আছো আজি এনেকে নাওতে একদম যাত্রা করি আছো নমস্কার ওয়েলকাম ব্যাক টু মাই নিউ ব্লগ আর বড় নম্বর আপনার মাঝে একটি ভিডিও লিছো আখর ভিডিও চাই খুব ভালো আর ভিডিও চাই ভাল পাই তুমি ভিডিও লাইক কমেন্ট করে চ্যানেল সাবস্ক্রাইব করো বুঝো সাবস্ক্রাইব করিব আর আজি কইছো রাতি বাজে বেটা মর্নিং মর্নিং হইছে 8:30 তো রাতি বাজে আমি রাতি বাজে উলালো আর আজি যাম উমানন্দ টেম্পল তো বারিখা বটর বরগুনর এটা মানে ব্রহ্মপুত্র নদীর বানপানি বহুত হইছে তো হলেও মানে ভয় করি মানে আমি যাম আর উমানন্দ টেম্পল মন্দিরটা চাম আর আপনার দেখাম গতিকে ভিডিওটা একদম আরম্ভণি শেষলে চাই থাকো আর মোট কোন কোন আছে কেনকা কি পরিস্থিতি উমানন্দ গোটাই এটি একদম এটি যে দেখাই গেল উলুবাড়ি উলুবাড়ির আমি যাত্রা আরম্ভ করিম আর এনেকে আমি গই আছো ফুটপাতে ফুটপাতে আর আজি যেটা আমি লগত গাড়ি লই না যাও আমি খোজকাড়ি যাম বাসত যাম জাহাজত যাম নাওত যাম এনেকে যাম আর সদায় যেহেতু আমি বাইকত ঘুরি থাকো স্কুটি ঘুরি থাকো আজি ভাবি লগত খোজকাড়ি যাম আর বাসত যাম বা নাওত যাব বা জাহাজত যাম সেইকাৰণে আজি আমি গাড়ি এৰি থৈছো আর আজি মোৰ আছে দেৱজিৎ ভাই তো দেৱজিৎ তুমি কবর আইসা মোৰ লগত মন্দিৰ যাব হ্যাঁ তে আমি আজি কত যাম আমি আজি উমানন্দ মন্দিৰলৈ যাওঁ হ্যাঁ তাত কি কি হ্যাঁ তাত কি দৰ্শন কৰিবা নেকি মন্দিৰ চাবা দৰ্শন কৰি দৰ্শন কৰিম জেগা চাম আচ্ছা তেনে বলক ঘূৰি আহোঁ যেনে কৰি আমি আগবাঢ়িম তো আহি আমি এতিয়া বৰ্তমান ফেঞ্চি বজাৰ পালোঁ ফেঞ্চি বজাৰ বাছৰ পৰা নামি এতিয়া আমি উঠিম জাহাজত নদীবা নামত কিবা এটা উঠিম তাৰপিছত যাম উমানন্দ তো চাই থাকিব পানী বহুত হৈছে একদম মানে তো দেৱজিৎ কি ক'বা কেনেকুৱা লাগিছে আজি মনৰ ফিল্ডটো কেনে আউট অফ ফিল্ড আজি মনটো বহুত ভাল লাগিছে আহি এতিয়া আমি উমানন্দ পামহি হ্যাঁ তাৰপাছত ঘূৰিম চাওঁ এতিয়া নাও পাওঁ ক'ত যাবা জাহাজত যাবা নাৱত যাবা নাৱত যাম অঁ তো চাই লওঁ আছে না নাই ব'লক জাহাজ ঘাটলৈ এতিয়া আমি আহি আহি এতিয়া এয়া জাহাজ ঘাট পালোঁ আৰু ইয়াতে নাৱত উঠি পিনে আমি তাতে যাব লাগিব ইয়াতে নাও চাও পায় আৰু ইয়াতে প্ৰথমতে পইচাটো পে'মেণ্ট কৰিব লাগিব তাৰপিছতে বহিব দিব গতিকে আজি যিহেতু বন্ধ আছে 200 টকা লৈছে দুইজনৰ তো আহোঁতে 100 যাওঁতে 100 আৰু যিহেতু আমাৰ পাল যাত্ৰা ট্ৰেইনিং নাই গতিকে নাও উঠা ল'ব লাগে এইটো লাইফ জেকেটে পিন্ধি ল'লেও দিয়ক আৰু মাজতে আৰু কি হয়তো কমা নোৱাৰি যিহেতু বহুত বানপানী হৈ আছে একদম গতিকে লাইফ জেকেটে পিন্ধি ল'লে ফাৰ্ষ্ট টাইমৰ কাৰণে আৰু পিন্ধি এতিয়া আমি নাৱত যাত্ৰা কৰিম আৰু তাৰপিছতে একদম যাম তাৰপিছতে মন্দিৰ পাই যাম আৰু একদম ধুনীয়াকৈ গাঁঠি যে দি লওঁ গতিকে চাই থাকক আৰু আর ইফালে তো এনেকে জাহাজ গৈ আছে তো এটিও যাব উমানন্দ আর ইফালে আমার এখানে এনেকে গৈ আছে পুরা পানির মাছ এনেকে আমি গৈ আছো উমানন্দ পামে আর বেশি দেরি নাই আর তো উমানন্দ পাম আর বেশি দেরি নাই সব পিছফালে এইটো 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 পামে আর আমি গৈ আছো এনেকে তো এনেকে চাই থাকো আর আজি একদম মানে বারিষা বতরত আপনার নাও টাইখিনি উমানন্দ দেখাইছো আর ইফালে আমার মোর লগত যে আইসা দেৱজিৎ তো দেৱজিৎ তুমি ফটো শ্বট তুলা একদম রেডি তো কেনে লাগিছে আহি মজা লাগিছে অলপ উপরে উঠিয়া উপরে উঠিয়া তেতিয়া একদম পুরা মানে পুরা ভিউটি পাবা আর পুরা তো আমি এটা গৈ আছো একদম পুরা সব সাই মানে একদম ব্রহ্মপুত্র ব্রহ্মপুত্র একদম পুরা নামত গৈ আছো আর দেৱজিৎ ইফালে ফটো তোলার ব্যস্ত আর আমি এনেকে একদম পুরা নামত গৈ আছো আর উমানন্দ গৈছো আজি এনেকে নামত একদম যাত্রা করে আছো তো দুজন একদম জেকেট টেকেট পিন্ধি কিনে রেডি আর বেশি সময় নাই উমানন্দ পাবো কারণে তো এইটি সব এই মাজর এইটি যেটি আছে ডিলারটি এইটি উমানন্দ আর বেশি সময় নাই আর ইফালে আমার দেব একদম পুরা ফটো একদম ব্যস্ত Thank you.
भाई 200 रुपया का खेल, 100 रुपया आने का 100 रुपया जाने का, बहुत मनमानी है ना, इसीलिए तो सरकारी धार नहीं चलता है। इसलिए 200 रुपया खेल करके हम लोग देख देखने के लिए आए, ठीक ना। कैसा लगा? बहुत बढ़िया, शूट भी दिया है वो एक, क्या इसको क्या नाम बोलते हैं जो पहन रहे हैं आप, इसके क्या बोलते हैं उसके नाम, तो क्या होता है मतलब, वो तो मालूम नहीं है। लाइफ जैकेट, लाइफ जैकेट, लाइफ सेफ्टी।
বহুত দিনৰ পৰা ভাবি আছিলোঁ উমানন্দ যাম চাই আহোঁ কেনে আছে মন্দিৰ তো জাষ্ট আজি আহি পাইছোঁ ফাইনেলি তাৰপিছত আহি ভিতৰত সোমাই সেৱা সেৱা কৰিছোঁ সেৱা সেৱা কৰা হৈছে এই তেওঁৰ আগত প্ৰসাদ চৰকাত খাই তেওঁ জেগাডোখৰ চাওঁ আৰু আমাৰ যাবলৈও হৈছে ডিউটি কৰি আহিছোঁ শুব লাগিব আকৌ নাইটত আহিব লাগিব আকৌ নাইটত আহিব বৰষুণ পেলাই আছে আৰু বেলেগ এটা দিন লগ পাম ঠিক আছে যিটো এতিয়া উমানন্দ মন্দিৰটো আছে তো এইটো একদম পুৰা ব্ৰহ্মপুত্ৰ পানীৰ মাজত একদম আছে তো চাৰিওফালৰ পৰা পানী মাজত আছে মন্দিৰটো আৰু ইয়াতে অকল এটা মন্দিৰ নাই বহুতকেইটা মন্দিৰ আছে যেনেকুৱা হৰগুৰি মন্দিৰ শিৱ মন্দিৰ তাৰপিছতে গণেশ মন্দিৰ এনেকৈ নানানটা মানে ছয় সাতটামান মন্দিৰ আছে তো আমি সকলোকে দৰ্শন কৰিলোঁ আৰু এতিয়া হৈ গ'ল এতিয়া আমি চাৰি চাৰি একদম পুৰা একদম চাম কেনেকুৱা তো আমি আছে বৰ্তমান এতিয়া পিছফালে চাওক উমানন্দ মন্দিৰ একদম পষ্টাৰ লিখাই আছে তো ইয়াতে আমি বৰ্তমান আহি পালোঁ আৰু এতিয়া ধুনীয়াকৈ চাকি দেখি জ্বলাই তো মানে ভিতৰত সোমাই যাম আৰু মন্দিৰটো চাৰিওপিনে চিৰি আছে পুৰা একদম ধুনীয়াকৈ পৰা ভিউটো চাব পৰাকৈ আৰু ইয়াতে মন্দিৰটোত পুৰা একদম ধুনীয়াকৈ পষ্টাৰ লিখা আছে যে কি হৈছিলে এতিয়া কোনটো কোনে কি বনাইছে একদম ধুনীয়াকৈ লিখাইছে আমাক আপোনালোকক মই দেখুৱাই আছোঁ এই যিটো উমানন্দ মন্দিৰ এই মন্দিৰটো যিখন পাহাৰত আছে সেইখন পাহাৰৰ নাম হ'ল ভীষ্মাচল পাহাৰ আৰু এই পাহাৰখনতে আগতে এটা মন্দিৰ এটা আছিলে কিন্তু আহোম ৰজা স্বৰ্গদেউ গদাধৰ সিংহই 1684 চনত এই ভাঙি যোৱা মন্দিৰটো আকৌ পুনৰ বনায় আৰু এজন ইংৰাজ বিষয়াই এই মন্দিৰটোৰ নাম ময়ূৰদ্বীপ বুলি দিছিলে কাৰণ কিয় ইয়াত যিকেইটা মন্দিৰ আছে ছয় সাতটা মই মন্দিৰ আগতে কৈছিলোঁ ছয় সাতটা মন্দিৰ যি আছে সেই মন্দিৰকেইটা য'ত য'ত বনাইছে গোটেইকেইটা মানে ময়ূৰ পাখিৰ নিচিনাকৈ গঠন হৈছে সেইকাৰণে এই মন্দিৰটোৰ নাম উমানন্দ কিন্তু ময়ূৰদ্বীপ বুলি মানে এটা বেলেগ নাম দিছিলে ইংলিছত কয় পিকক আইলেণ্ড তো এইটো আছিলে উমানন্দৰ মেইন বিশেষত্ব আৰু এইটোৱে হৈছে বিশ্বৰ আটাইতকৈ সৰু নদীদ্বীপ য'ত এটা উমানন্দ মানে ব্ৰহ্মপুত্ৰৰ মাজত অৱস্থিত ইমান পাৰ হৈ যাব আপোনালোকে এইটো দেখা পাইছেনে ওখ কৰে যে এইটো এদিন আমাৰ উৰ্বশী ঠিক আছে তো এই বস্তুটো ব্ৰহ্মপুত্ৰৰ মানে মাজতে একদম অৱস্থিত আৰু এইটো যিমানে বানপানী নহওক এইটো কেতিয়াও ডুব নাযায় আৰু যদি এইটো যদি ডুব যাব লগা হৈছে তেনেহ'লে গোটেই মানে পৃথিৱী একদম মানে বানপানী কৰি আৰু ভিডিঅ' চাই যদি ভাল লাগিলে তেনেহ'লে উমানন্দৰ পৰাই এটা লাইক কৰি দিব কমেণ্ট কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি আকৌ আমি নেক্সট ভিডিঅ'ত লগ কৰা আশাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ বাই বাই